সদনত ক্রোধান্বিত অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিধায়ক শর্মানক ধমক, হোৱাট ইজ দিস? বিধায়ক শর্মান আলীর আচরণত অতিষ্ঠ আর ক্ষুব্ধ অসম বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। প্রশ্নোত্তর কালত বিধায়কগৰাকীয়ে তেওঁ উচ্ছেদ সম্পর্কীয় এক প্রশ্নের উত্তর বিচাৰি নিজৰ আসনৰ পৰা উঠি গৈ অধ্যক্ষর টেবুলৰ সন্মুখত চিঞৰ বাখৰ কৰাত অতিষ্ঠ হৈ পৰে অধ্যক্ষগৰাকী। বারে বারে বিধায়কগৰাকীক অধ্যক্ষই নিজৰ আসনলৈ যাবলৈ আহ্বান জনোৱাৰ পিছতো প্ৰতিবাদ অব্যাহত ৰখাত অধ্যক্ষই মার্শাল লগাই সদনৰ পৰা বহিষ্কৃত কৰে শর্মান আলীক। উল্লেখ্য, বিধায়ক শর্মান আলীয়ে তেওঁৰ সমষ্টিৰ উচ্ছেদ সম্পৰ্কীয় এটা প্ৰশ্ন অধ্যক্ষৰ জৰিয়তে উত্তৰ বিচাৰিছিল চৰকাৰৰ পৰা। চৰকাৰৰ ফালৰ পৰা বিধায়কগৰাকীক যথাযথ উত্তৰ দিয়া হৈছিল যদিও উক্ত উত্তৰত সন্তুষ্ট নহৈ বিধায়কজনে পৰিপূৰক প্ৰশ্নৰ বাবে বাৰে বাৰে অধ্যক্ষক অনুৰোধ জনাইছিল। অধ্যক্ষই অনুমতি নিদিয়াত সদনৰ ভিতৰতে হৈচৈ কৰে বিধায়কজনে। গণতান্ত্ৰিক প্ৰক্ৰিয়াটো মানে সবল কৰিবলৈ হলে বিরোধী শাসক পক্ষ সকলকে সমান সুযোগ দিব লাগে। বিরোধী পক্ষই যদি যদি শাসক পক্ষই কিবা ভুল উত্তর দিয়ে তার কারণে ব্যবস্থা লব লাগে। যদি অধ্যক্ষ মহোদয়ে মন্ত্রী সকলে দিয়া ভুল উত্তর কোনো ব্যবস্থাই নলয় তেতিয়ালে অধ্যক্ষ মহোদয়ক মই বিনীতভাৱে জনাব খুজিছোঁ যে এই সদন পাতি লাভ কি আছে? সদন পাতি লাভ নাই যদি মন্ত্রী সকলে দিয়া ভুল উত্তরবোৰৰ বিষয়ে আপুনি কোনো ধরনের ব্যবস্থা নলয়। উল্লেখ্য যে আজিৰ দিনটোত শর্মানৰ পক্ষত থিয় দিয়া দেখা গ'ল এ ইউ ডি এফৰ বিধায়ক ৰফিকুল ইছলামকো। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।